সো নিউল্যান্ডছৰ সূত্ৰটো কি বুলি কোৱা হয় গম পোৱা নে অষ্টক সূত্ৰ বুলি কোৱা হয় নিউল্যান্ডছৰ সূত্ৰটো কি বুলি কোৱা হয় অষ্টক সূত্ৰ অষ্টক মানে কি অষ্টক মানে হল 8 ঠিক আছে সো অষ্টক মানে হল 8 তে নিউল্যান্ডছৰ সূত্ৰটো অষ্টক সূত্ৰ বুলি কিয় কোৱা হয় মই কাৰণটো কৈ আছো শুনা তোমালোকে চাগে বহুতে গান গোৱা হয়নে বা কোনোবাই গানৰ কাৰণে চাগে কৰবাত শিকিও আছা আজিকালি বহুত ৰিয়েলিটি শ্ব' হৈ থাকে আগতে এটা ৰিয়েলিটি শ্ব' সাৰে গামা পা চাইছিলানে সাৰে গামাৰ লিটল মাষ্টাৰ হেৰি বুলি ৰিয়েলিটি শ্ব' বুলি নিশ্চয় সকলোৱে চাইছা নিশ্চয় আৰু যদি কোনোবাই যদি চোৱাও নাই চাবাচোন আজিকালিতো বন্ধ নহয় কিন্তু আগতে আছিলে সাৰে গামা ইণ্ডিয়ান আইডল বা সাৰে গামা এইবিলাক বহুত ভাল ভাল তোমালোকৰ ৰিয়েলিটি শ্ব' আছিলে সেইবিলাক গানৰ শ্ব' আছিলে চ' সাৰে গামা পাধা নিচা এই ৱৰ্ডটোকে গম পোৱা নাই তোমালোকে যদি গান শিকিব যোৱা প্ৰথম তোমালোক 8টা শব্দ কি গান শিকাই গম পোৱা চাবা কি শিকায় সা ৰে গা মা পা ধা নি তাৰপৰা আকৌ ক'লৈ আহিব সা সা ৰে গা মা পা ধা নি সা সো সা ৰে গা মা পা ধা নি সা ঠিক আছে মই অকণমান ভাল লৈ আহিছোঁ এইটো আছিল যদি সংগীতৰ যদি 8টা সুৰ জানা এইকেইটা হ'ল সংগীতৰ 8টা সুৰৰ মেইন কেইটা কি কয় সা ৰে গা মা পা ধা নি সা আমি সকলোৱে যিবিলাক গান শিকিছা সকলোৱে গম পাবা তেওঁ আচলতে নিউল্যান্ডছৰ তেওঁ সূত্ৰটোক এনেকৈ সা ৰে গা মা পা ধা নি সা সূত্ৰত বিভক্ত কৰিছিল ইয়াত 8 সংগীতৰ 8টা সুৰ আছে ন সা ৰে গা মা পা ধা নি সা তেনেকৈ তোমালোকৰ সেইকাৰণে নিউল্যান্ডছে তেওঁ সূত্ৰৰ নাম কি দিলে অষ্টক সূত্ৰ তেওঁ সংগীতৰ 8টা সুৰ লগাই এই সূত্ৰটো বনাইছিলে কাৰণ তেওঁ কি কৰে অষ্টক সূত্ৰ বুলি কয় তে কেনেকৈনো সংগীতৰ লগত কেমিষ্ট্ৰি লগাই গ'ল কেনেকৈনো পৰ্যায় মৌলবিলাক সংগীতৰ সুৰৰ লগত গ'ল তাৰ বিষয়ে আমি ডিছকাছ কৰোঁ আহা চাবা নিউল্যান্ডছে কি কৰিছিল আচলতে তেখেতে ট্ৰাই কৰিলে কি যে মৌলবিলাকক সিহঁতৰ যি পাৰমাণৱিক ভৰৰ বৰ্ধিত ক্ৰমত তেখেতে সজাইছিলে পাৰমাণৱিক ভৰৰ কি কৰিছিলে বৰ্ধিত ক্ৰমত তেখেতে মৌলবিলাকক সজাইছিলে ঠিক আছে তো যেতিয়া সজালে তেওঁ দেখিলে যে কি এটা এনেকৈ মৌলবিলাকক 1 তাৰপৰা 3 নেক্সট চিৰিয়েলি গৈ আছেনে 9 11 12 চিৰিয়েল মানে ক'ৰবাত 10 নাই বা ক'ৰবাত 2 নাইতো বেলেগ তেতিয়া 2 পাৰমাণৱিক ভৰ থকা মৌলটো পোৱাই নাছিলে চাগে হয়নে যেতিয়া তেওঁ গ'লে তেওঁ দেখিলে কি যে কি এই যিটো 2 নম্বৰ মৌল লিথিয়াম এক মিনিট দেই এই লিথিয়াম মৌলটোৰ তাৰ যিখিনি ধৰ্মখিনি এই ধৰ্মখিনি তাৰ পৰা গৈ 8 নম্বৰ মৌল এই 1 2 3 4 5 6 7 8 এই 8 নম্বৰ মৌলটোৰ লগত ইহঁতৰ ধৰ্মখিনি মিলে লিথিয়ামৰ যিখিনি ভৌতিক ধৰ্ম বা ৰাসায়নিক ধৰ্ম আছিলে সেই ধৰ্মখিনি সোডিয়ামৰ লগত মিলে তাৰপৰা দেখা যায় বেৰিলিয়ামৰ যিখিনি ধৰ্ম আছিলে সেই ধৰ্মখিনি মেগনেছিয়ামৰ লগত মিলে বেৰিয়ামৰ পৰা 8 নম্বৰ মৌল কি হ'ব মেগনেছিয়াম বৰণৰখিনি এলুমিনিয়ামৰ লগত মিলে তেওঁ এনেকৈ দেখা পালে যে প্ৰত্যেকটো মৌলৰ পাৰমাণৱিক ধৰ্মত সেই মৌলটোৰ ক্ৰমান্বয়ে গৈ তাৰপিছত অহা 8 নম্বৰ মৌলটোৰ লগত মিলি আছে সেইকাৰণে তেওঁ এই সূত্ৰটোক কি নাম দিলে নিউল্যান্ডছৰ অষ্টক সূত্ৰ বুজি পালা এইকাৰণে এই সূত্ৰটোৰ নাম কি দিলে নিউল্যান্ডছৰ অষ্টক সূত্ৰ এতিয়া এই অষ্টক সূত্ৰটো তেওঁ দিলে ঠিকই আছে তেখেতে তেতিয়ালৈ 56টা মৌলৰ হেৰি কৰিছিলে কিমানটা কৰিছিলে 56টা মৌলৰ তেওঁ উলিয়াইছিলে ঠিক আছে 56টা মৌলৰ তেওঁ তেতিয়ালৈ সম্ভেদ পাইছিলে আৰু যদি ভালকৈ চাব দেখা পাৰে এই যে কবাল্ট আৰু নিকেলক তেওঁ কি কৰিছিল পৃথক পৃথককৈ নহয় একেলগে স্থান দিছিল ঠিক আছে তাৰপৰা যদি চোৱা এই শেষত এইবিলাক তেওঁ কিছুমান মৌলৰ কাৰণে এইবিলাক ঠাই এৰি গৈছিল তেওঁ অনুমান কৰিছিলে ভৱিষ্যতে কিবা না কিবা মৌল উৎপন্ন হ'ব নিশ্চয় চ' সেইকাৰণে তেওঁ এইবাৰ কিছুমান মৌলত ঠাই এৰিছিল বা ইয়াত কিছুমান মৌলত তেওঁ জাগা দিব পৰা নাছিল কবাল্ট আৰু নিকেলক তেওঁ 2টা ঠাই দিলে চ' এনেকৈ এটা বনালে কিন্তু পিছত যেতিয়া তেওঁ দেখিলে যে প্ৰথমতে আমি গম পালোঁ লিথিয়ামৰ লগত 8 নম্বৰ মৌল সোডিয়ামো মিলি আছে বেৰিলিয়ামৰ লগত মেগনেছিয়াম মিলি আছে বৰণৰ লগত এলুমিনিয়ামো মিলি আছে হয়নে এনেকৈ এটা বস্তুবিলাক গম পালে কিন্তু পিছত যে ভালকৈ আমি ষ্টাডি কৰিলোঁ তেতিয়া মানুহবিলাকে ভালকৈ বস্তুখিনি চালে তেওঁলোকে কি গম পোৱা নে তেওঁলোকে দেখিলে যে এই সূত্ৰটো প্ৰযোজ্য হয় কিন্তু ক'লৈ প্ৰযোজ্য হয় গম পোৱা এই সূত্ৰটো তোমালোকৰ প্ৰযোজ্য হ'ব অকল কেলছিয়ামলৈহে
এই সূত্ৰ আমি যে টেবুলখন পাইছিলোঁ সেই টেবুলখন অকল এই নিউলেন্সৰ অষ্ট সূত্ৰটো অকল কি হয় কেলছিয়াম মৌললৈহে প্ৰযোজ্য হয় কেলছিয়াম মৌলৰ পিছত নেক্সট মৌল কি আছিল আমাৰ নেক্সট মৌল হ'ল তোমালোকৰ কি ক্ৰমিয়াম ক্ৰমিয়ামৰ লগত আকৌ তাৰ পিছত তোমালোকৰ নেক্সট মৌল কি আছে ইট্ৰিয়াম ইট্ৰিয়ামৰ লগত ক্ৰমিয়ামৰ নিমিলে বুজি পালা তেওঁলোকে বস্তুবিলাক চালে যে এইখিনি ঠিকেই আছিলে কিন্তু যেতিয়া কেলছিয়ামলৈ মিলি আছিল কেলছিয়ামৰ পিছত ক্ৰমিয়ামৰ পিছত আহি যোৱা 8 নম্বৰ মৌলটোৰ লগত তাৰ ধৰ্ম নিমিলে একেলগে থেলিয়ামৰ লগত তাৰ 8 নম্বৰ পিছৰ মৌলটো নিমিলে তো সেইকাৰণে তো গম পাই আমি পিছত কি গম পালোঁ যে এই টেবুলখন আচলতে কেলছিয়াম মৌললৈহে তোমালোকৰ এপ্লিকেবল হয় কেলছিয়াম মৌললৈহে তোমালোকৰ প্ৰযোজ্য হয় তাৰ পিছৰ মৌলবিলাকত এই সূত্ৰটোৰ ওপৰত আমি ডিপেণ্ড কৰি মৌলবিলাক ভগাব নোৱাৰোঁ এইটো আছিল নিউলেন্সৰ ডাঙৰ এটা ড্ৰবেক তেওঁ যিখন তেওঁ চাৰ্ট দিলে তাত ডাঙৰ ড্ৰবেক বুলি ক'লে আমি এইটো ড্ৰবেক গম পাওঁ যে কি তেওঁ কেলছিয়াম পৰ্যন্ত মৌলকহে তেওঁ হেৰি কৰিব পাৰিছিল তাৰ বাবে বেলেগ বেলেগ মৌলক তেওঁ এই সূত্ৰটোত পেলাব পৰা নাছিল এনেকৈ দবা এনেৰে 3টা ট্ৰায়াড বনালে টোটেল 9টা মৌল এখেতে ইমানলৈ আহিলে কেলছিয়ামলৈ আহিলে ঠিক আছে তো গম পালা এইটো আছিল নিউলেন্সৰ অষ্টসূত্ৰ এতিয়া আমি ইয়াৰ ওপৰত অকণ শিকিলোঁ যে কি নিউলেন্সৰনো অষ্টসূত্ৰৰ সীমাবদ্ধতা কি এইবিলাক কুৱেশ্যন পৰীক্ষাত আহে কিন্তু দবা এনে ট্ৰায়াডৰ সীমাবদ্ধতা আহে নিউলেন্সৰ অষ্টসূত্ৰৰ সীমাবদ্ধতা আহে চ' সীমাবদ্ধতা কি আছিলে প্ৰথমটো সীমাবদ্ধতা কি আছিল যে অষ্টসূত্ৰটো কেৱল কেলছিয়াম পৰ্যন্তহে প্ৰযোজ্য পোৱা গৈছিল আমি ক'লোৱে যে এই সূত্ৰটো অকল কেলছিয়াম মৌলটোৰ লগতহে মৌলটোলৈহে মিলিছিল তাৰপিছত যিমানবিলাক মৌল সেইবিলাকত কিন্তু এই অষ্টসূত্ৰটো মিলা নাছিলে কেলছিয়ামৰ পাছত অষ্টম মৌল একোটা ধৰ্মবোৰ প্ৰথমটোৰ সৈতে একেধৰণৰ নাছিলে নেক্সট হেৰিটো কি আছিলে নিউলেন্সে প্ৰকৃতিত কেৱল 56টা মৌল থকা বুলিহে জানিছিল আৰু ভৱিষ্যতে আৰু অধিক মৌল আৱিষ্কাৰ নহ'ব বুলিয়ে ধৰিছিল কিন্তু পৰৱৰ্তী কালত অনেক নতুন মৌল আৱিষ্কাৰ হোৱাত এইবোৰৰ ধৰ্মবোৰ অষ্টসূত্ৰৰ লগত খাপ খোৱা নাছিল তো মইতো ক'লোৱে যে নিউলেন্সে তেওঁৰ তালিকাখনত মাত্ৰ 56টা মৌল ৰাখিছিল আৰু তেওঁ এটা অনুধাৱন কৰিছিল যে ভৱিষ্যতে আৰু ইয়াতকৈ বেছি মৌলৰ সৃষ্টি নহয় সেইকাৰণে তেখেতে কি কৰিলে যে এই 56টা মৌলই পৃথিৱীত থাকিব কিন্তু পিছত যেতিয়া নতুন নতুন মৌলৰ সৃষ্টি হৈ গৈ থাকিল তাত দেখাব যে এই নতুনকৈ সৃষ্ট মৌলবিলাক নিউলেন্সৰ অষ্টসূত্ৰৰ লগত কোনো নিমিলে সেইকাৰণে সেইটোত আচলতে তেখেতৰ আৰু এটা ডাঙৰ সীমাবদ্ধতা ঠিক আছে তৃতীয়টো নম্বৰ কি আছিলে নিউলেন্সে তেওঁৰ তালিকাখনত মৌলবোৰ সদাওঁতে কেৱল একেটা স্থানত দুটাকৈ মৌলই স্থান দিয়াই নহয় ধৰ্মৰ মিল নথকা কিছুমান মৌলকো একেটা স্তম্ভতে অন্তৰ্ভুক্ত কৰিছিল তো আমি যে চালোঁ তালিকাখন কি আছিল ভাবাচোন এই তালিকাখনে পাইছিলোঁ মই যে কৈছিলোঁ তোমালোকক যে তেওঁ কি কৰিছিলে ভালকৈ চোৱা এই যে তেওঁ কি কৰিছিল এইবিলাক মৌলক একেটা স্তম্ভত এটা ঠাইত দুটা মৌল ৰাখিছিলে গম পালা একেটা দুটা মৌল ৰখাৰ উপৰিও এনেকুৱা কিছুমান মৌল ৰাখিছে যিবিলাক এতিয়া এই স্তম্ভটোত গোটেইকেইটা মৌলৰ সেইটোৰ প্ৰপাৰ্টিটো যে একে হ'ব লাগে কিন্তু হোৱা নাছিলে চ' সেইটো আছিল নিউলেন্সৰ এটা ডাঙৰ ড্ৰবেক চ' পৰীক্ষাত সোধে প্ৰশ্ন কেতিয়াবা যে নিউলেন্সৰ সীমাবদ্ধতা কি আছিলে প্ৰথমটো সীমাবদ্ধ হ'ল নিউলেন্সে তেতিয়ালৈ মাত্ৰ 56টা মৌলৰহে উদ্ভাৱন কৰিছিল আৰু ভৱিষ্যতে উদ্ভাৱন হ'ব বুলি ভবা নাছিলে লগতে তেওঁ সূত্ৰটো কেলছিয়াম মৌল পৰ্যন্তহে উপযুক্ত আছিল তাৰপিছত উপযুক্ত হোৱা নাছিলে লগতে তেওঁ কিছুমান মৌলক বেলেগ স্তম্ভত ৰাখিব নোৱাৰিছিল মানে একেটা স্তম্ভতে ৰাখিছিল বা একে ঠাইতে দুটা মৌল ৰাখিছিল যিটো আচলতে প্ৰপাৰ নাছিল কাৰণ এটা ঠাইত এটা মৌল থাকিব পাৰে আৰু সেইবিলাকৰ ধৰ্মবিলাকো এটা স্তম্ভত ৰখা মৌলবিলাকৰ সাধাৰণতে ধৰ্মবিলাক একে হ'ব লাগে কিন্তু সেইবিলাক ধৰ্ম একে হোৱা নাছিলে ঠিক আছে বুজি পাইছে সকলোৱে এইখিনিলৈ ক্লিয়াৰ হৈছে সকলোৰে কোৱা বুজি পাইছে নাই এটো আৰু প্ৰব্লেম নাই ওকে চ' এইখিনি আছিল নিউলেন্সৰ সূত্ৰ আৰু ডবাইনাৰ ট্ৰায়াড তাৰ লগত আমি মৌল পদাৰ্থ পৰমাণু তাৰ বিষয়ে আমি বেছিক কনচেপ্টৰ শিকিলোঁ আজি প্ৰথমটো যিহে ক্লাছ যিটো প্ৰথম ক্লাছ আমি বেছি ডিছকাছ নকৰোঁ গতিকে গোটেইখিনি আমি একেলগে কৰিলে তোমালোকৰ বহুখিনি কনফিউজন হ'ব আজি প্ৰথমটো ক্লাছ আমি ইমানটা সমাপ্ত কৰিছোঁ ইয়াৰ পিছৰ ক্লাছত যেতিয়া নিউলেন্সৰ অষ্টসূত্ৰটো প্ৰযোজ্য নহ'ল তাৰপিছতো কোন নতুন চাইণ্টিষ্টে কেনেকৈ কি কৰিলে তাৰ বিষয়ে আমি ইয়াৰ পিছৰ ক্লাছত ডিছকাছ কৰিম থেংক ইউ এভৰিৱান